নমস্কাৰ বন্ধু, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্ণমেণ্ট জব। আপোনালোকৰ বাবে যেটা ভাল খবৰ আহি পৰিছে যে 22,567টা নতুনকৈ আহিবলগীয়া পৰেছে তাৰ গ্ৰেড 4 এখন অফিচিয়েল চিলেবাছ আহিছে। আপোনালোকে চিলেবাছখন ভালদৰে চাব আৰু লগতে আপোনালোকে তাৰ সেই চিলেবাছখনৰ বাবে কি কিতাপ পঢ়িব লাগিব সকলো কথা এই ভিডিঅ'ত আলোচনা কৰা হ'ব। যদি ভিডিঅ' ভাল পায় ভিডিঅ' লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে এই যিখন প্ৰথম চিলেবাছ আৰম্ভ কৰিছে সেইখন হৈছে গ্ৰেড 4 চিলেবাছ। আপোনালোকে চাব পাৰে, প্ৰথম আপোনালোকৰ ইংলিছ আহিব, 2 আপোনালোকৰ ছ'চিয়েল ষ্টাডি পঢ়িব লাগিব, 3 পঢ়িব লাগিব মেথমেটিক্স, 4 পঢ়িব লাগিব জেনেৰেল নলেজ, 5 পঢ়িব লাগিব মেণ্টেল এবিলিটি লজিকেল ৰিজনিং। পোনপ্ৰথমে কথা হৈছে ইংলিছ। ইংলিছৰ কাৰণে আপোনালোকে আহিব পাৰে চিনোনম, এনম, এনেকৈ আপুনি যেতিয়া সমাৰ্থক শব্দ, বিপৰীত শব্দ, লগতে আপোনালোকে আহিব পাৰে কাৰেক্ট টেন্স, আৰু লগতে আপোনালোকে আহিব যিখিনি আপোনালোকৰ যি এটা শব্দত প্ৰকাশ কৰা এনেকুৱা ধৰণৰ শব্দবিলাক হ'ব। ইয়াৰ কাৰণে আপোনালোকৰ যিখন ক্লাছ 8 যিখন মডাৰ্ণ ইংলিছ গ্ৰামাৰ আছে এই কিতাপখন আপোনালোকে পঢ়িব। 2 আপোনালোকৰ ছ'চিয়েল ষ্টাডিৰ কাৰণে যিখন 8 ছ'চিয়েল ষ্টাডি হয় এইখন পঢ়িলে আপোনালোকৰ হৈ যাব। 3 মেথমেটিক্স কাৰণে আপোনালোকৰ যিখন 8 ক্লাছ 8 যিখন মেথমেটিক্স বুক আছে এইখন যি পঢ়ে আপোনালোকৰ সেইখনৰ পৰাই 100% কুৱেশ্যন পৰে যিখন ক্লাছ 8 মেথমেটিক্স বুক। তাৰবাবে বেলেগ আপোনালোকে পঢ়িব দৰকাৰ নাই, ক্লাছ 8 যি মেথমেটিক্স বুকখন যদি সম্পূৰ্ণভাৱে যদি কৰিব পাৰে তেতিয়া আপোনালোকৰ টেনশ্যন নাই। তাৰপৰা আপোনালোকে আছে জেনেৰেল নলেজ। জেনেৰেল নলেজৰ কাৰণে যিখন আছাম জি কে পঢ়িব পাৰে আৰু ইণ্ডিয়ান জি কে পঢ়িব পাৰে। তাৰপিছত আছে মেণ্টেল এবিলিটি লজিকেল ৰিজনিং। ইয়াৰ কাৰণে আপোনালোকে যিকোনো ধৰণৰ ইউটিউব ক্লাছ আপোনালোকে ইউটিউবত চাৰ্চ কৰি চাব পাৰে, ৰিজনিং বুলি আপোনালোকে আহি যাব। সেই ৰিজনিংখিনি যদি আপোনালোকে ছল্ভ কৰিব পাৰে তেতিয়া আপোনালোকৰ হৈ যাব। এতিয়া পোনপ্ৰথমে আপোনালোকে ইংলিছৰ কাৰণে যিখিনি গ্ৰামাৰৰ কিতাপ পঢ়িব, 2 ছ'চিয়েল ষ্টাডিৰ কাৰণে আপোনালোকে জিঅ'গ্ৰাফী, হিষ্ট্ৰী আৰু পলিটিকেল মিলে যিখন ক্লাছ 8 ছ'চিয়েল ষ্টাডি আছে, লগতে আপোনালোকে 6, 7, 8 তিনিটা ইয়েৰৰ পঢ়িব। আৰু মেথমেটিক্সৰ কাৰণে আপোনালোকে কোনো কিতাপ পঢ়িব দৰকাৰ নাই, মাত্ৰ ক্লাছ 8 মেথমেটিক্সখন যদি গোটেইখন কৰিব পাৰে মেথমেটিক্সখন তেতিয়া আপোনালোকৰ হৈ যাব। সেই ক্লাছ 8 মেথমেটিক্সখনৰ পৰা 100% কুৱেশ্যন কম পৰে আপোনালোকে ক্লাছ 8 মেথমেটিক্সখন পঢ়িব। আৰু জেনেৰেল নলেজৰ কাৰণে আছাম জি কেখন পঢ়িব।